नमस्कार बातरी खुटे स्टुडियोत म पापरिया ब्रेकिंग न्यूज एक देश एक निर्वाचन प्रतिवेदन दाखिल करा होइसे राष्ट्रपति द्रौपदी मुर्मू दाखिल करा होइसे प्रतिवेदन गठन करा होइसिल उच्च क्षमता सम्पन्न कमिटी प्राक्तन राष्ट्रपति रामनाथ कोविंदर नेतृत्वत गठन करिसिले कमिटी मुठ 18626 पृष्ठार बृहत प्रतिवेदन दाखिल 2023 सनर 2 सेप्टेम्बरत गठन करा होइसिल कमिटीखन देखर बहु विशेषज्ञ आइनज्ञर মতামত লৈ প্রস্তুত করা হৈছে প্রতিবেদন এই প্রতিবেদন কার্যকরী হলে একে সময়তে দেশত অনুষ্ঠিত হব বিধানসভা আর লোক সভা নির্বাচন হুকিয়া খুকিয়া কৈ প্রতিখন রাজ্যত বিধানসভা নির্বাচন অনুষ্ঠিত করাতো বিলুপ্ত হব প্রতিবেদন কার্যকরী হলে পুনৰ কৈছো এক দেশ এক নির্বাচনৰ প্রতিবেদন আজি দাখিল করা হৈছে রাষ্ট্রপতি দ্রৌপদী মুর্মুক এই প্রতিবেদন দাখিল কৰিছে গঠন করা হৈছিল উচ্চ ক্ষমতা সম্পন্ন কমিটি উচ্চ পর্যায়ের এক বৈঠক অনুষ্ঠিত হৈছিল এক কমিটি গঠন করা হৈছিল প্রাক্তন রাষ্ট্রপতি রামনাথ কোবিন্দর নেতৃত্বত এই কমিটি গঠন করা হয় মুঠ 18626 পৃষ্ঠার বৃহৎ প্রতিবেদন দাখিল করা হৈছে 2023 সনের 2 সেপ্টেম্বরত গঠন করা হৈছিল কমিটিখন দেশের বহু বিশেষজ্ঞ আইনজ্ঞর মতামত লৈ প্রস্তুত করা হৈছে প্রতিবেদন এই প্রতিবেদন কার্যকরী হলে একে সময়তে দেশত অনুষ্ঠিত হব বিধানসভা আর লোকসভা নির্বাচন সুকিয়া সুকিয়া কৈ প্রতিখন রাজ্যত বিধানসভা নির্বাচন অনুষ্ঠিত করা বিলুপ্ত হব প্রতিবেদন কার্যকরী হলে জ্যেষ্ঠ সাংবাদিক অসীম বৰা আমাৰ সৈতে নিউজ ডেস্কৰ পৰা আছে পোনে পোনে যাম অসীম বৰা এটা ডাঙৰ খবৰ আমি এই মুহূৰ্তত জনাইছোঁ এই খবৰটো যদিহে এই প্ৰতিবেদন দাখিলৰ পিছত এটা সিদ্ধান্তলৈ আহে তেতিয়াহ'লে এক দেশ এক নিৰ্বাচনৰ এই প্ৰতিবেদনৰ পিছতে কিন্তু সলনি হ'ব বহু কিছু আমি আপোনাৰ পৰা অধিক জানিম বিস্তাৰিতভাৱে জানিম হয় পাপুৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বহু বছৰ পূৰ্বে ঘোষণা কৰিছিল প্ৰথমটো কাৰ্যকালতে ঘোষণা কৰিছিল যে দেশত এক নিৰ্বাচন প্ৰৱৰ্তন কৰা হ'ব যে এখন দেশত এটা নিৰ্বাচন অনুষ্ঠিত হ'ব বিভিন্ন ৰাজ্য বিভিন্ন সময় বিধানসভা অনুষ্ঠিত কৰাটো তেওঁ পোষকতা কৰা নাছিল বা বিজেপি চৰকাৰে সেইটো বিচৰা নাছিল তাৰ কাৰণে তেওঁলোকে ফটককৈ সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে তাৎক্ষণিকভাৱে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে তাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বা বিজেপি চৰকাৰে গঠন কৰিছিল এই কমিটিখন প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত এই কমিটিখন গঠন কৰা হৈছিল মই দৰ্শকসকলক জনাব খুজিছোঁ যে এই কমিটি যিখন কমিটি গঠন কৰিছে তাত যিসকল সদস্য ৰাখিছিল তেওঁলোকৰ ভিতৰত আছিল গৃহমন্ত্ৰী অমিত শ্বাহ তাৰপিছত আছিল এন কে সিং ফৰ্মাৰ চেয়াৰমেন ফিফ্থ ফাইনেন্স কমিশ্যনৰ তাৰপিছত আছিল সুভাষ কে কৈলাস ফৰ্মাৰ ছেক্ৰেটেৰী লোকসভা হৰিশ ছালভেজ ছিনিয়ৰ এডভকেট তাৰোপৰি আছিল অৰ্জুন ৰাম মেঘৱাল মিনিষ্টাৰ অফ ষ্টেট ইণ্ডিপেণ্ডেণ্ট চাৰ্চ মিনিষ্ট্ৰি অফ ল নীতিন চন্দ্ৰ ছেক্ৰেটেৰী টু দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু তাৰোপৰি বহুসংখ্যক মেম্বাৰ আছে যিসকল অতি বিশেষজ্ঞ লোক বহু বিভিন্ন ক্ষেত্ৰত তেওঁলোক সাংবিধানিক পণ্ডিত লোক সেইসকলৰ লোকক লৈ ৰামনাথ কোবিন্দৰ নেতৃত্বত কমিটিখন গঠন কৰিছিল আৰু প্ৰায় এবছৰৰ পিছত এই কমিটিৰ প্ৰতিবেদন আজি দ্ৰৌপদী মুৰ্মুক দাখিল কৰিছে ইতিমধ্যে আপুনি কৈছেই এই প্ৰতিবেদনৰ মূল লক্ষ্যটোৱে হ'ল যে এক দেশ এক নিৰ্বাচন অৰ্থাৎ একে সময়তে দুয়োটা নিৰ্বাচন অনুষ্ঠিত কৰিব পৰা অৱস্থাত ভাৰত আছেনে নাই বা কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব বা কেনেকুৱা ধৰণৰ সুবিধা হ'ব কাৰণ আমি এতিয়া সকলোৱে জানো যে লোকসভা বাৰু সমগ্ৰ দেশত একেলগে অনুষ্ঠিত হয় অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰ গঠন একে সময়তে হয় সব ৰাজ্যতে লোকসভা নিৰ্বাচন অনুষ্ঠিত হয় কিন্তু বিধানসভা নিৰ্বাচন বিভিন্ন ৰাজ্যত বিভিন্ন সময়ত হয় কেতিয়াবা এটা বছৰত তিনি চাৰিখন ৰাজ্যত বিধানসভা নিৰ্বাচন হয় তাৰ পৰৱৰ্তী পৰ্যায়ত আন ৰাজ্যত বিধানসভা নিৰ্বাচন হয় অৰ্থাৎ বিধানসভা নিৰ্বাচন বিভিন্ন সময়ত অনুষ্ঠিত হয় কিন্তু এই প্ৰতিবেদন মৰ্মে বা কেন্দ্ৰীয় চৰকাৰৰ ইচ্ছা হ'ল যে একে সময়তে লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব অৰ্থাৎ লোকসভা নিৰ্বাচনত ভোট দিবলৈ যোৱাৰ সময়তে প্ৰত্যেকখন ৰাজ্যই নিজৰ বিধানসভা নিৰ্বাচনৰ ভোটাধিকাৰ সাব্যস্ত কৰিব অৰ্থাৎ একে সময়তে অসম মেঘালয় হওক ৱেষ্ট বেংগল হওক পাঞ্জাব হওক মহাৰাষ্ট্ৰ হওক একে সময়তে ৰাজ্য চৰকাৰ গঠন হ'ব আৰু একে সময়তেই কেন্দ্ৰীয় চৰকাৰ গঠন হ'ব গতিকে এই পৰিকল্পনা লৈ এই কমিটিখন গঠন কৰিছিল আৰু কমিটিখনে এক বিশাল বৃহৎ প্ৰতিবেদন দাখিল কৰিছে আৰু এই প্ৰতিবেদনৰ অন্যতম উদ্দেশ্য হ'ল একেলগে একে সময়তে লোকসভাৰ বিধানসভা নিৰ্বাচনৰ অনুষ্ঠিত কৰাৰ বহু কাৰণ তেওঁলোকে বিচাৰি পাইছে কাৰণ ইয়াৰ জৰিয়তে তেওঁলোকে ক'ব খুজিছে যে আমাৰ হাতত গোটেই তথ্য নাই কাৰণ বহুত বিশাল প্ৰতিবেদন কিন্তু মূল কথাকেইটা হ'ল যে একে সময়তে যদি নিৰ্বাচন অনুষ্ঠিত হয় লোকসভা বিধানসভা তেনেহ'লে যিটো বিত্তীয় বোজা সেই বিত্তীয় বোজাটো বহু সময়ত পাতলিব কাৰণ বিভিন্ন ৰাজ্যত বিধানসভা নিৰ্বাচন অনুষ্ঠিত বহুত ধন টকা পইচা খৰচ হয় গতিকে একে সময়তে নিৰ্বাচন অনুষ্ঠিত বিত্তীয় বোজাটো কম হ'ব দ্বিতীয়তে নিৰ্বাচন সম্পৰ্কীয় যিবিলাক আনচাৰ্টেনিটি থাকে অনিশ্চয়তা থাকে ল' এণ্ড অৰ্ডাৰ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ হয় সেই তেনেকুৱা ধৰণৰ যিটো প্ৰেছাৰ চৰকাৰৰ ওপৰত থাকে বা প্ৰশাসনৰ ওপৰত থাকে সেইটো হ্ৰাস পাব তাৰোপৰি যিবিলাক নিৰ্বাচন ৰিলেটেড আইন আদালত কোৰ্ট কাছাৰী হয় সেইবিলাকো হ্ৰাস পাব তাৰোপৰি নিৰ্বাচন ৰিলেটেড যিবিলাক অপৰাধ বিভিন্ন সময়ত সংঘটিত হয় সেই অপৰাধো হ্ৰাস পাব কাৰণ একে সময়তে যিহেতু নিৰ্বাচন হ'ব গতিকে সেই অপৰাধজনিত ঘটনা হ্ৰাস পাব তাৰোপৰিও নিৰ্বাচন অনুষ্ঠিত হৈ থাকিলে তাত প্ৰতিবেদন উল্লেখ কৰিছে যে বিভিন্ন সময়ত নিৰ্বাচন অনুষ্ঠিত হৈ থাকিলে চৰকাৰে পলিচি ইমপ্লিমেণ্টেশ্যন কৰাত বহুত বাধাৰ সন্মুখীন হয় কাৰণ কোড অফ কণ্ডাক্ট
রাজ্য সমূহ লাগু হয়ে যায়। কোড অফ কন্ডাক্ট হওয়ার লগে সরকারে নতুন আসনি লোক নয়, আধারশিলা স্থাপন করবেন, নতুন ঘোষণা করব নয়। গতি যা প্রজেক্ট, সেই প্রজেক্টবিল ইমপ্লিমেন্টেশন বহুত বাধা হয়, ঘনে ঘনে নির্বাচন অনুষ্ঠিত হয়ে থাকলে। তারপরে একটা ডর কথা হল যে নির্বাচন অনুষ্ঠিত হওয়ার লগে একটা বৃহৎ মেন পাওয়ার তাদের জড়িত হয়ে পড়ে, কারণ সরকারি কাম কাজ বাদ দিয়ে নির্বাচন কেন্দ্রিক কাম কাজ জড়িত হয়ে থাকবল হয়, যি কারণে সরকারি কাম কাজ বা বিভিন্ন ধরনের উন্নয়নমূলক কাম কাজ বাধাগ্রস্ত হয়, সাধারণ লোক সাফার করবল হয়। গতি সেই কথাটা যে সরকারি কর্মচারী বিষয়া নির্বাচন অহার লগে দুমাহ তিন মাস আগর পর ব্যস্ত হয়ে পড়ে, ফলত যা উন্নয়নমূলক কাম কাজ বা যা রাইজর অভাব অভিযোগ সেই সমস্যাবিল তল পড়ে। আজি লোকসভা নির্বাচন অনুষ্ঠিত হব দুমাহর পিছত, সেই নির্বাচন অনুষ্ঠিত হওয়ার লগে প্রত্যেক জেলার ডিসি অফিসে হোক, সার্কুল অফিসে হোক, এই নির্বাচন কেন্দ্রিক কামত জড়িত হয়ে পড়ছে। অর্থাৎ আর দুমাহ হলে কোনো ধরনের সাধারণ লোকের কাম কাজ প্রায় স্তব্ধ হয়ে পড়ব সরকারি কার্যালয় সমূহ, বা সেই সরকারি কার্যালয় সমূহতো শিক্ষকই হোক বা বিভিন্ন কর্মচারী হোক নির্বাচন কেন্দ্রিক কামত জড়িত হয়ে পড়ব। গতি এই যে মেন পাওয়ার যে অপচয় হয়ে থাকে নির্বাচন অনুষ্ঠিত হওয়ার লগে লগে, সেই অপচয়টা রোধ করব আসলে বিচারা হয়েছে এটা নির্বাচন একে সময়তে অনুষ্ঠিত হয়ে করে। গতি এই রিপোর্ট দাখিল করেছে পাপড়ি, ইয়ার পাছত এই রিপোর্ট হয়তো কেবিনেটত হোক বা সংসদত আলোচনা হব, তারপর সিদ্ধান্ত লব কোন সনেরপর কোন নির্বাচনের পর একলগে লোকসভা রাজ্য বিধানসভা নির্বাচন অনুষ্ঠিত করব পারি, আর পরবর্তী পর্যায়ে হয়তো কি ব্যবস্থা লব সেই কথা আমি পরবর্তী পর্যায়ে গম পাম, যেহেতু আজ প্রতিবেদন দাখিল করেছে। অসীম বরা ধন্যবাদ জানাইছো। আর অসীম বরা আমাকে বিস্তারিতভাবে এই গোটেই প্রতিবেদনের সন্দর্ভত ইতিমধ্যে জানাইছে, এক দেশ এক নির্বাচন যখন প্রতিবেদন সেখানে আজ দাখিল করা হয়েছে রাষ্ট্রপতি দ্রৌপদী মুর্মুক দাখিল করা হয়েছে এই প্রতিবেদন। আর ইতিমধ্যে এই প্রতিবেদন দাখিল করার পিছত যদিহে এয়া হয় তেতিয়াহলে কেনে ধরনের হব, প্রসেস কেনে ধরনের হব, বা ইয়ার পিছত লাভান্বিত কি হব, দেশের বাবে কি লাভজনক স্থিতি হব, এই গোটেই কথাবিলাক ইয়াত সবিস্তারে আছে আর যে কথা পরবর্তী সময় জানিব পরা যাব। কারণ এই প্রতিবেদন 18,626 পৃষ্ঠার বৃহৎ এখন প্রতিবেদন, 2023 সনের 2 সেপ্টেম্বর এখন কমিটি গঠন করা হয়েছিল আর সেই কমিটির পাশে এই প্রতিবেদন পিছত আজি এই প্রতিবেদন রাষ্ট্রপতি দ্রৌপদী মুর্মুক দাখিল করা হয়েছে। নির্বাচনী রণসিংহা বজাবলে অসমত উপস্থিত কেন্দ্রমন্ত্রী রাজনাথ সিং, কোকরাঝাৰত বিজেপির কার্যকর্তা সম্মিলনত অংশগ্রহণ রাজনাথ সিংর, বরপেটার বিশাল জনসভাত অংশগ্রহণ করব কেন্দ্রমন্ত্রীগিয়ে, বিজেপি আর গণ পরিষদর উদ্যোগত যৌথভাবে আয়োজন করা হয়েছে এই সভা, বরপেটা সমষ্টির মিত্রজোটর প্রার্থী ফণীভূষণ চৌধুরী হয়ে প্রচার চলাব কেন্দ্রমন্ত্রীগিয়ে, সভার জড়িয়ে বরপেটা সমষ্টির নির্বাচনী রণসিংহা বজাব রাজনাথ সিংয়ে, আর দিনের 3 বজাত বরপেটার পৌরসভা খেলপথারত অনুষ্ঠিত হব এই জনসভা। বরপেটা জনসভা সমাপ্ত করে পুনরায় রাজনাথ সিং রওনা হব। আমার সাংবাদিক হীরক জ্যোতি মালাকার তাত আছে, আমাক যাওয়া সময়সাতো আমাক দেখাই গৈছিলে, আর আজি যেহেতু এক বিশাল সভা দেখিবলে পোৱা গৈছে ইয়াত, আর আমি লগতে এই কথা উল্লেখ করব বিচাৰিছো, আজি এইটো সমষ্টিলে যেহেতু আহিব নির্বাচনী রণসিংহা বজাব রাজনাথ সিংয়ে, কোকরাঝাৰত বিজেপির কার্যকর্তা সম্মিলনতো অংশগ্রহণ করব, তারপরে বরপেটার এই বিশাল জনসভাত অংশগ্রহণ করব, এক রণদুন্দুভি বজাব আজির পর আর আজি ইয়ার পর। হীরক আছে আমার সঙ্গে, হীরককে আমাক আটাইখিনি খবর সামৰি জনাব। হীরক আহিছো। হয় পাপৰি, যেহেতু আজি রাজনাথ সিং যেহেতু দিনের বিয়লি প্রায় 3-4 বজাত যেহেতু এই বরপেটার যে খেলপথার আছে, বরপেটার যে মিউনিসিপালিটি খেলপথার আছে, খেলপথার উপস্থিত হব। এই মুহূর্ত যেহেতু মই সেই পৌরসভা খেলপথার উপস্থিত আছো, পৌরসভা খেলপথার আপনি প্রত্যক্ষ করবেন যে বিভিন্ন স্থানের পর লোক ইয়াত একত্রিত হওয়া দেখবলে পাওয়া গেছে, আর ইয়াত যেহেতু বিজেপি আর গণ পরিষদের মিত্রজোটর প্রার্থী যেহেতু ফণীভূষণ চৌধুরী যেহেতু এক প্রকার রণদঙ্গা বজাবর প্রতিরক্ষা মন্ত্রী, কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী রাজনাথ সিং ডাঙরিয়া আহিব, আর তারপরে ইতিমধ্যে দেখি যে বিভিন্ন স্থানের পর লোক আহিছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। কোৰ পৰা আহিছে? মই বজালিৰ পৰা আহিছোঁ। এবাৰ বৰপেটা লোকসভা সমষ্টি কেনেকুৱা ধৰণৰ হ'ব বুলি ভাবে আপুনি? বৰপেটা লোকসভা সমষ্টিত যিহেতু ডাবল ইঞ্জিন চৰকাৰ চলি আছে বৰ্তমান, বিজেপি আৰু মিত্ৰজোঁটে যিটো চৰকাৰ চলাই আছে অসমত, গতিকে এই মিত্ৰ উন্নয়নৰ আৰু বিকাশৰ ৰাজনীতিত বৰ্তমান মানুহ বিশ্বাসী হৈ আছে, আৰু যিহেতু বৰপেটাত মিত্ৰজোঁটৰ প্ৰাৰ্থী অগ্ৰৰ পৰা দিয়া হৈছে, 8 বাৰ বিধায়ক ফণীভূষণ চৌধুৰীক দিয়া হৈছে, গতিকে তেখেত উপযুক্ত ব্যক্তি, গতিকে লোকসভাত তেওঁ বিপুল ভোটত জয়ী হব বলে আমি বিশ্বাস করো, জাতি বর্ণ নির্বিশেষে, গতিকে আমি আশাবাদী। ধন্যবাদ জ্ঞাপন করছো। আজি যেহেতু প্রতিরক্ষা মন্ত্রী আহিব, যেহেতু আপনাকে কেনেকুৱা ধরনের আশা করেছে আপনাদের বরপেটাবাসী, কেনে ধরনের আশা করেছে? আমার বরপেটা লোকসভা সমষ্টিত এইবার নতুন পরিসীমা হওয়ার পিছত এতিয়া আমি অসমত 14টা সমষ্টির পর 14টাহে জিতিম, জিতিম এই বরপেটাটো আর বিপুল ভোটেরে জিতিম, কেউ আমার কিছু ভোটর যা আসিল আমার বরপেটা রোডের সিফালে যা আসিল মানুষ, তাহুন আমার কোকরাঝার সমষ্টিত আসিল, আমাক কোকরাঝারের উলিয়ে নিয়ে এতিয়া বরপেটাত সুমা হয়েছে, গতিকে এইবার ভোটর সংখ্যাটা যেটা জিতার সংখ্যা আছে এটু বাড়ি যাব,
আর ফণীভূষণ ডাঙরিয়ায় বিপুল ভোটে জয় হব। মোটামুটি মিনিমাম 1 লাখ, মিনিমাম 1 লাখ, 1 লাখ ভোটেরে অন্তত জিতিবই জিতিব, তার কম নয়। ধন্যবাদ জ্ঞাপন করছো। কোপ রাইছে আপনি? মই তিৱামস্তিৰ পৰা আইছো। তিৱামস্তি পাইছে এবাৰ বৰপেটা সমষ্টি, যিহেতু পুনৰ সমষ্টি পুনৰীদ্ধান হোৱাৰ পিছত বৰপেটা সমষ্টিৰ ভোটাৰ সংখ্যা যথেষ্ট বৃদ্ধি হৈছে। এবাৰ অকোপৰ যেতিয়া প্ৰাৰ্থী দিয়া হৈছে, কি হ'ব বুলি ভাবে আপুনি? আমি তো একদম নিশ্চিতভাৱে যাম বুলি ভাবে। আমাৰ যেতিয়া প্ৰাৰ্থী ফণীভূষণ ডাঙৰীয়া, কমেও আমাৰ 3-4 লাখ ভোটত জয় হ'ব। ধন্যবাদ জ্ঞাপন কৰিছো। মহিলাসকল আহিছে, মহিলাসকলো আহিছে, যিহেতু এই ক্ষেত্ৰত যিহেতু তেওঁলোকে আশা কৰিছে যে 50-60 হাজাৰ লোক একত্ৰিত হ'ব বুলি আশা কৰিছে এই খেলপথাৰখনত। আৰু সেই অনুসৰি যিহেতু 3:15 যিখন জনসভা অনুষ্ঠিত হ'ব, সেই জনসভাৰ বাবে বিভিন্ন প্ৰান্তৰ পৰা এনেদৰে লোকসকল অহা দেখিবলৈ পোৱা গৈছে। বৰপেটা সমষ্টিৰ অন্তৰ্গত অৰ্থাৎ বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন স্থানৰ পৰা লোকসকল আহি ইয়াত একত্ৰিত হৈছে আৰু তেওঁলোকে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ তেওঁলোকে মন্তব্য শুনিবলৈ আহিছে। আৰু তেওঁলোকে যথেষ্ট আশা কৰিছে যে লোকসভাত আজি যিহেতু ৰাজনাথ সিঙৰ মন্তব্যত লোকসভাৰ বৰপেটা লোকসভাৰ সমষ্টিয়ে সমষ্টিবাসীয়ে কিছু নহয় কিছু লাভ কৰিব এনেধৰণৰ বা আশা সঞ্চাৰ হ'ব বুলি আশা কৰিছে। আৰু তেওঁলোকৰ সৈতে আমি কথা পাতিম, গতিকে কথা পাতিব চেষ্টা কৰিম। ক'ৰ পৰা আহিছে বাইদেউ? পুনৰনিৰ্ধাৰণ হোৱাৰ পিছত এইবাৰ যিহেতু বৰপেটা লোকসভা সমষ্টিত 19 লাখ ভোটাৰ আছে, তাৰে হৈছে 12 লাখ হিন্দু ভোটাৰ আৰু তাৰ বিপৰীতে 7 লাখ হৈছে সংখ্যালঘু ভোটাৰ। আৰু সেই 12 লাখ যি ভোটাৰ, 19 লাখ ভোটাৰ আছে, সেই 19 লাখ ভোটাৰেই যিহেতু 4 জনকৈ ইতিমধ্যে প্ৰাৰ্থী এই মুহূৰ্তলৈকে দেখিবলৈ পোৱা গৈছে। দীপ নাৰায়ণ যিহেতু কংগ্ৰেছৰ লগতে মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী আৰু লগতে CPI প্ৰাৰ্থী প্ৰদান কৰিছে মনোৰঞ্জন তালুকদাৰ। আৰু এই মুহূৰ্তত আমি জানিব পৰা অনুসৰি যিহেতু দুলু আমেদেও AJPৰ পৰা প্ৰাৰ্থিত্ব বা তেওঁ ইয়াৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে। আৰু মই কৈছোঁ যে ইয়াৰ পূৰ্বে যিখন কোকৰাঝাৰৰ যিহেতু কাৰ্যকৰ্তা যিখন সন্মিলন আছে, সেই কাৰ্যকৰ্তা সন্মিলনত ৰাজনাথ সিঙে অংশগ্ৰহণ কৰিব। তাৰে পিছত হেলিকপ্টাৰৰ জৰিয়তে যি এই বৰপেটাৰ যি হেলিপেড বনোৱা আছে তালৈ আহিব। তাত তাৰপিছত তেওঁ বৰপেটাৰ যি সত্ৰ আছে, বৰপেটা সত্ৰ পৰিদৰ্শন কৰিব। আৰু পৰিধৰণ কৰাৰ পিছতেই যিখন জনসভা, আচলতে যিখন পৌৰ নিগম যি খেলপথাৰ আছে, খেলপথাৰ যি জনসভা যিখন আছে, সেই জনসভাত তেওঁ ৰাইজক সম্বোধন কৰিব। আৰু উদ্যোক্তাসকলে আশা প্ৰকাশ কৰিছে যে এইখন যিখন জনসভা, সেই জনসভাৰ জৰিয়তে 50-60 হাজাৰ লোক একত্ৰিত হ'ব বুলি তেওঁলোকে আশা কৰিছে। আৰু সেই অনুসৰি মোৰ সতীৰ্থ সঞ্জয় দেখাইছে, যিহেতু ইয়াত লোকসকল ইতিমধ্যে আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। যিবোৰ চকী অনা হৈছিলে সেই চকু সম্পূৰ্ণৰূপে ভৰ্তি হোৱা এই মুহূৰ্তত দেখিব পৰা গৈছে। আৰু লোকসকল আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। ক'ৰ পৰা আহিছে? মানিকপুৰৰ পৰা। বৰপেটা সমষ্টি কেনেকুৱা ধৰণৰ হোৱাটো বিচাৰে, যুঁজ কাৰ কাৰ হ'ব বুলি? ভাল হোৱাটো বিচাৰে। কাৰ কাৰ হ'ব? ফণীভূষণ চৌধুৰী আৰু কাৰ মাজত? তাহোন দুইজনৰ ভিতৰতে ভাল হ'ব। ক'ৰ পৰা আহিছে? মানিকপুৰ। কি কেনেকুৱা ধৰণৰ আশা কৰিছে ৰাজনাথ সিঙৰ মন্তব্যত? বৰ্তমানটো ভালে হ'ব লাগে। ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিল বিভিন্ন প্ৰান্তৰ পৰা লোকসকল অহা লোকসকল। আৰু পূৰ্বতে উল্লেখ কৰা নহয়, মই এতিয়া উল্লেখ কৰিম যে প্ৰায় 3:15 এখন যিখন জনসভা, সেই জনসভাখন প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সম্বোধন কৰিব। আৰু 4:15 অৰ্থাৎ 1 ঘণ্টা ধৰি এইখন যি জনসভা বৰপেটা যি পৌৰ নিগম পৌৰসভা খেলপথাৰ আছে, সেই খেলপথাৰত হ'ব। আৰু তাৰে পিছতে পুনৰ তেওঁ আজিয়েই দিল্লীলৈ ৰাওনা হ'ব। ধন্যবাদ জনাইছো, আপুনি ইতিমধ্যে ক'লে। আৰু তাত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে আৰু কিছু সময় পিছতে তাত উপস্থিত হ'ব। আমি তেতিয়া সম্প্ৰচাৰ আগবঢ়াম। এতিয়া আমি বৰপেটাৰ পৰা দেখুৱালো, ৰাইজৰ মাজত সেই একে উৎসাহ দেখিবলৈ পোৱা গৈছে। আৰু কোকৰাঝাৰৰ বিজেপিৰ কাৰ্যকৰ্তা সন্মিলনত অংশগ্ৰহণ কৰাৰ পিছতে ৰাজনাথ সিং উপস্থিত হ'বহি বৰপেটাত। লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ প্ৰথম পৰাজয় হ'ল ডিব্ৰুগড় লোকসভা সমষ্টিত। তিনিচুকীয়াৰ ফিলবাৰী তৰাণী গাঁৱত উপস্থিত হৈ সংবাদ মাধ্যমৰ আগত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। 10 গৰাকী বিধায়ক, ৰাজ্য চৰকাৰৰ 2 গৰাকী মন্ত্ৰী, 2 গৰাকী কেন্দ্ৰীয় মন্ত্ৰী, 42 লাখ কৰ্মকৰ্তা থকাৰ পিছতো বিজেপিয়ে কিয় ভয় খাইছে বুলি মন্তব্য কৰে লুৰিণে। মুখ্যমন্ত্ৰীয়ে নিজৰ গাদী ৰক্ষাৰ বাবে জাতীয় স্বাৰ্থক জলাঞ্জলি দিছে বুলি মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈ। বিজেপিয়ে অতি মানে তেওঁলোকে অহংকাৰ কৰি থাকিলে কি হ'ব, তেওঁলোকৰ ভীতিগ্ৰস্ততা ভয় খোৱা কথাটো ওলাই গ'ল। ডিব্ৰুগড় লোকসভা সমষ্টিত তেওঁলোকৰ 10 গৰাকী বিজেপিৰ বিধায়ক আছে, 2 গৰাকী ৰাজ্য চৰকাৰৰ মন্ত্ৰী আছে, 2 গৰাকী কেন্দ্ৰীয় মন্ত্ৰী, 1 গৰাকী শক্তিশালী কেবিনেট মন্ত্ৰী। তাৰ পাছতো 42 লাখ কৰ্মকৰ্তা বুলি তেওঁলোকে কথাই কথাই জহাই থাকে। তাৰ পাছতো এই ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা তেওঁলোকৰ আগৰ যিগৰাকী প্ৰাৰ্থী, 1গৰাকী পৃষ্ঠভংগ দিছে, পলাইছে। পলোৱাৰ পিছত তেওঁলোকে কয় যে
তেওঁলোকে হে বেলেগ কোনোবাই ভয় খোৱা এনেকুৱা ধৰণৰ কথা কয় তেওঁলোকৰ প্ৰথম এইটো বিজেপিৰ প্ৰথম পৰাজয় অসমৰ ৰাজনীতিত এইবাৰ লোকসভা নিৰ্বাচনত নিৰ্বাচন আৰম্ভ হোৱাৰ আগতেই বিজেপিৰ প্ৰথমটো পৰাজয় হ'ল ডিব্ৰুগড় লোকসভা সমষ্টিত গতিকে দ্বিতীয় যিটো পৰাজয়টো নিৰ্বাচন যা ৰাইজে যেতিয়া ভোট দিব আৰু ফলাফল যেতিয়া ওলাব তেতিয়া স্পষ্ট ৰূপত প্ৰকাশ হ'ব এই 43 বছৰৰ বিদেশী বুজা কম বুজা নেকি অসমৰ ৰাইজক আভুৱা ভৰাব খুজিছে মুখ্যমন্ত্ৰী আৰু এই নাগৰিকত্ব আইনখনটো সদায় যিটো কাট অফ ইয়াৰ এইটো বহাই বহাই গৈ থাকে কাইলৈ এখন বেলেগ চৰকাৰ আহিব তেওঁলোক নাথাকিব তেওঁলোকে আৰু বহাব গতিকে বিদেশীৰ বোজা অসমৰ ৰাইজে ল'ব নোৱাৰে এইটো স্পষ্ট কথা আৰু হিমন্ত বিশ্ব শৰ্মাই নিজৰ গাদী ৰক্ষা কৰিবৰ কাৰণে জাতীয় স্বাৰ্থক জলাঞ্জলি দিছে মানুহক আভুৱা ভাৰিছে মিছা কথা কৈছে নগাঁও সমষ্টিত কংগ্ৰেছৰ টিকট লাভ কৰাৰ পিছতে দিনে নিশাই নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰিছে প্ৰদ্যুৎ বৰদলৈ বুধবাৰে নিশা প্ৰায় 10 বজালৈ নগাঁও লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত সংসদীয় পুঁজি 3খন এম্বুলেন্স ৰাইজৰ বাবে প্ৰদান কৰাৰ লগতে 8টা কামৰ আধাৰশিলা আৰু মুকলি কৰে আনহাতে জনজাতিকৰণ সন্দৰ্ভত 6 জনগোষ্ঠীক বিজেপি চৰকাৰে প্ৰতাৰণা কৰা বুলি মন্তব্য কৰে প্ৰদ্যুৎ বৰদলৈ বৰদলৈ কয় এয়া 6 জনগোষ্ঠীৰ প্ৰতি বিজেপিৰ চৰম উপহাস আৰু অপমান এখন এম্বুলেন্স দিছোঁ তাত অসম গ্ৰাম বিকাশ পৰিষদ বুলি এটা এন জি অ' আছে তেওঁলোকে ড্ৰাগছ ৰিহেবিলিটেশ্যনৰ কাৰণে খুব ভাল কাম কৰি আছে তেওঁলোকক এখন এম্বুলেন্স মই আজি দিনটোৰ ভাগত দিলোঁ আৰু এখন এম্বুলেন্স মই বুৰগাঁৱত মিনি পি এইচ চিত দিলোঁ আৰু এইখন 3 নম্বৰ এম্বুলেন্সখন মোৰ আজি গোটেই দিনটো মই বেলেগ বেলেগ জেগাত বেলেগ বেলেগ কৰি আছোঁ মোৰ সংসদীয় উন্নয়ন পুঁজিৰ পৰাও মই এতিয়ালৈকে 8টা স্কিম আজিৰ দিনটোত মই আধাৰশিলা আৰু মুকলি কৰিছোঁ মোৰ এম্বুলেন্স মই গোটেই মোৰ সংসদীয় সমষ্টিত নগাঁও সংসদীয় সমষ্টিত আজি এইখন লৈ পেলাই এইটো 24 নম্বৰ এম্বুলেন্সখন এইখন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নিজে 5 বছৰ মুখ্যমন্ত্ৰী হ'ল কিন্তু জনজাতীয়কৰণৰ ব্যৱস্থা তেওঁলোকে একো হাতত নল'লে এতিয়া এই বৰ্তমানৰ মুখ্যমন্ত্ৰীজনেতো সেইবিলাক কথা গাপেই দিলে ধোঁৱাচাঙত তুলি থৈ দিলে আৰু আটাইতকৈ দুখৰ কথা যে যিসকলে আন্দোলন কৰিছিলে 6 জনজাতি কৰি জনজাতীয়কৰণ কৰিবৰ কাৰণে তাৰ দেখোন বেছিভাগেই এতিয়া বিজেপিৰ পকেটত সোমাই আছে সেইটো আমাৰ এই 6 জনগোষ্ঠীৰ প্ৰতি চৰম এটা উপহাস আৰু এটা অপমান কিন্তু 6 জনগোষ্ঠীয় লোকসকলক কংগ্ৰেছ দলে জনজাতীয়কৰণ কৰাৰ কাৰণে যিটো তাৰ গোটেই যিটো বেছ লাইন ডাটা সেইবিলাক প্ৰস্তুত কৰাৰ পৰা কংগ্ৰেছে নৈতিকভাৱে সেইবিলাক সমৰ্থন কৰিছে আৰু আমি আশা কৰিছোঁ যে বিজেপিৰ এই ফাঁকি ফুকা মিছা প্ৰতিশ্ৰুতি আমি অন্ত পেলাই আমি যেতিয়া ক্ষমতা পাম আমি 6 জনজাতীয় লোকসকলক তেওঁলোকৰ জনজাতীয়কৰণ কৰাৰ কামটো প্ৰক্ৰিয়াটো আমি আগবঢ়াই লৈ যাম ডিগবৈত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ প্ৰচাৰৰ সময়ত ডিগবৈ সমষ্টিটোৰ দলীয় কৰ্মীসকলৰ সৈতে মত বিনিময় কৰে সোণোৱালে লগতে ডিগবৈ বিধায়ক সুৰেণ ফুকনৰ বাসগৃহতো উপস্থিত হয় সৰ্বানন্দ সোণোৱাল বিধায়ক সুৰেণ ফুকনৰ নেতৃত্বত লোকসভা নিৰ্বাচনত ভাল ফলাফল দেখুৱাব বুলি আশাবাদী সৰ্বানন্দ সোণোৱাল আৰু মুখ্যমন্ত্ৰীৰ মুখত পুনৰ ৰাহুল গান্ধীৰ বডি ডাবল প্ৰসংগ মণিপুৰৰ প্ৰায় একেলগে ৰাহুল গান্ধীৰ সৈতে আছিল বডি ডাবল এই ক্ষেত্ৰত আবেলি ৰাজ্যিক বিজেপি কাৰ্যালয়ত সবিস্তাৰে প্ৰকাশ কৰিম বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বডি ডাবলৰ নাম হৈছে কুৰুক্ষেত্ৰ ঘৰ হৈছে কৰ্ণাটকত বৰ্ণিহাটলৈ আহিছিলে লোকজন গুৱাহাটী প্ৰৱেশৰ পূৰ্বে ভূপাললৈ ৰাওনা হৈছিল কুৰুক্ষেত্ৰ বডি ডাবলৰ সকলো তথ্য মজুত আছে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে আৰু ইয়াৰ পূৰ্বে নিউজ 18 ফাদিল কৰিছিল ৰাহুল গান্ধীৰ বডি ডাবল যোৰহাটৰ ন্যায় যাত্ৰাৰ সময়ত ৰাহুল গান্ধীৰ সৈতে আছিল ভূপালৰ ৰাকেশ কুলাৱাহা নামৰ লোকজন কিন্তু মুখ্যমন্ত্ৰীয়ে আজি কুৰুক্ষেত্ৰ নামৰ লোকজনৰ কথাহে উল্লেখ কৰিলে এটা প্ৰশ্ন হৈছে ৰাহুল গান্ধীৰ সৈতে আছিল নেকি দুজন বডি ডাবল নিউজ 18 ফাদিল কৰা লোকজনৰ নাম ভূপালৰ ৰাকেশ কুলাৱাহা আছিল আৰু বিপৰীতে আজি যিজন লোকৰ কথা কোৱা হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে তেওঁৰ নাম হৈছে কৰ্ণাটকৰ কুৰুক্ষেত্ৰ I don't want to join him because Delhi se bhi musko kisi ne bula yaar soro lora jhagra khatam karo the body double acquisition was he was accompanied by a body double from Madhya Pradesh the moment India today exposed that day the person took a flight from Guwahati he went to Dibrugarh or Delhi from Delhi he went to Madhya Pradesh so Congress should have shown him before the media so আই ডোন্ট টক খালি দিল্লী সে মুসকো বোলা গিয়া থা ইয়ার চোর দো বোল উই হ্যাভ ফটোগ্রাফ উই হ্যাভ এভরিথিং
Now, after this photograph things is done, then that person was pushed back from Assam that day. Person has accompanied him from Manipur. And in Assam, he was there in the bus. Whenever Rahul Gandhi was inside that conference, he was on the front. Then he came up to Nogam. That day when he was in Barnihat that night, next day morning, he took a ticket from Guwahati. He went to Delhi, Delhi to Bhopal. If he was not a body double, he should have been brought before press. Ki dekho ye body double nahi hai, mera look like hai, mera saathi ghum raha hai. নির্বাচনৰ পূৰ্বে ৰাজ্যবাসীলে উপহাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি মুকলি কৰিলে গুৱাহাটী বশিষ্ঠ চাৰিআলিৰ উড়ন সেতু সুচল যাতায়াত নিশ্চিতকৰণৰ লক্ষ্যৰে ছয়লেনযুক্ত গুৱাহাটী বাইপাছৰ অংশ হিচাপে বশিষ্ঠ উড়ন সেতু আৰু জয়ানগৰ VUP উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই দলংখন মুকলিৰ লগে লগে সমাধান হ'ব খানাপাৰা জালুকবাৰী পথৰ দীৰ্ঘদিনীয়া যানজঁটৰ সমস্যা খানাপাৰাৰ পৰা জালুকবাৰী ষ্ট্ৰেচ যিটো 17 কিলোমিটাৰ এই 17 কিলোমিটাৰক 6 লেন কৰাৰ বাবে এটা প্ৰকল্পৰ অনুমোদন কৰিছিল এই প্ৰকল্পটোত 443 কোটি টকা তাৰমানে প্ৰায় 450 কোটি টকাৰ অনুমোদন কৰা হৈছিল আৰু এই 450 কোটি টকাৰ ভিতৰত 17 কিলোমিটাৰ পথ 6 লেনিং আৰু 4খন উড়ন সেতু আমাৰ ইতিমধ্যে মই উল্লেখ কৰা মতে 4টা স্থানতে আমাৰ 4টা উড়ন সেতু নিৰ্মাণৰ বাবে প্ৰস্তাৱ আছিল বৰাগাঁও গৰচুক লখৰা আৰু বখিষ্টত 17 কিলোমিটাৰ পথ 6 লেনিং 4খন উড়ন সেতু আৰু লগত দুটা আণ্ডাৰপাছ দুটা কোড হৈছে জয়ানগৰ আৰু বেহৰবাৰী আজি আমি এই সমগ্ৰ পথটো বশিষ্ঠ উড়ন সেতু জয়ানগৰ আণ্ডাৰপাছ ৰাইজৰ বাবে আমি মুকলি কৰি দিছোঁ আৰু বাকী আন ফ্লাইঅভাৰ কেইখনো ইতিমধ্যে গুৱাহাটীবাসী ৰাইজে বা অসমবাসী ৰাইজে ব্যৱহাৰ কৰি আছে সংসদৰ দুইটা সদনত 2019 চনতে কা গৃহীত হৈছিল পৰৱৰ্তী সময়ত কভিডৰ বাবে দুবছৰ ৰবলগীয়া হৈছিল মনত ৰখা উচিত যে যোৱা নিৰ্বাচনৰ পূৰ্বে কা সংসদত গৃহীত হৈছিল যিহেতু ইতিমধ্যে বিলখন সংসদত গৃহীত হৈছে তাৰ পাছত শেহতীয়াকৈ কাৰ নীতি নিৰ্ধাৰণ কৰা হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কা সন্দৰ্ভত এইদৰে প্ৰকাশ কৰিছে কাৰ নীতি নিৰ্ধাৰণৰ সৈতে সময়ৰ কোনো সম্পৰ্ক নাই নিৰ্বাচনৰ পূৰ্বে নীতি নিৰ্ধাৰণ কৰাক লৈ বিৰোধীয়ে কি কাৰণত ইমান হৈচৈ কৰিছে সেয়া আশ্চৰ্যকৰ প্ৰকৃতাৰ্থত তেওঁলোকে এনেদৰে জনতাৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰি ৰাজনৈতিক মুনাফা আদায় কৰাৰ চেষ্টা কৰিছে বুলি মন্তব্য কৰিছে গৃহমন্ত্ৰীগৰাকীয়ে তেওঁ পুনৰ কয় যে ভাৰতৰ জনতাই বুজি উঠিছে বিৰোধীৰ ষড়যন্ত্ৰৰ কথা ৰাহুল গান্ধীয়ে হওক কেজৰিৱালে হওক বা মমতা বেনাৰ্জীয়ে হওক প্ৰতিটো ৰাজনৈতিক দলে মিথ্যাচাৰৰ ৰাজনীতিহে কৰে যোৱা 4 বছৰত কমেও 41 বাৰ ঘোষণা কৰা বুলি প্ৰকাশ কৰি গৃহমন্ত্ৰী শ্বাহে কয় যে এয়া হবই আৰু এয়া নিৰ্বাচনৰ পূৰ্বেই হ'ব ভাৰতীয় জনতা পাৰ্টীৰ বাবে কাৰ ৰাজনৈতিক মুনাফা লাভৰ উদ্দেশ্য নহয় ভাৰতীয় জনতা পাৰ্টীৰ বাবে আফগানিস্তান পাকিস্তান আৰু বাংলাদেশৰ পৰা অহা কোটি কোটি শৰণাৰ্থীক তেওঁলোকৰ অধিকাৰ দিয়াৰহে মূল কথা তেওঁলোকৰ পীড়াৰ পৰা মুক্তি দিয়াৰ লগতে ন্যায়ৰ অপেক্ষাত থকা 3 পুৰুষক ন্যায় প্ৰদান কৰা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য অমিত শ্বাহৰ সাৰে বিপক্ষী দল ওৱেইচি হ ৰাহুল গান্ধীজী হ য়া অৰবিন্দ কেজৰিৱাল হ য়া মমতাজী হ ये झूठ की राजनीति कर रहे हैं इसलिए टाइमिंग का महत्व नहीं है भारतीय जनता पार्टी ने 2019 में अपने घोषणा पत्र में कहा है कि हम CAA लेकर आएंगे और पाकिस्तान अफगानिस्तान और बांग्लादेश के जो शरणार्थी है उनको नागरिकता देंगे तो भारतीय जनता पार्टी का एजेंडा बहुत स्पष्ट है और वो एजेंडे के आधार पर हमें बहुमत मिला है 2019 में ही ये बिल संसद के दोनों सदनों ने पार कर दिया उसके बाद कोविड के कारण थोड़ा लेट हुआ अब टाइमिंग का क्या महत्व है सरकार ने अपनी विल चुने जाने से पहले अभिव्यक्त कर दी है
चुनने के बाद फर्स्ट प्रायोरिटी में पहले ही साल में दोनों सदनों से इस कानून को मान्यता मिल गई है। रूल्स फॉर्मालिटी है, अब टाइमिंग का या पॉलिटिकल गेन या लॉस का सवाल नहीं है। अब विपक्ष तुष्टिकरण की राजनीति कर एपीसमेंट की पॉलिटिक्स कर वोट बैंक को कंसोलिडेट करना चाहता है। मैं उनको विनंती करना चाहता हूं कि आप एक्सपोज हो चुके हो, ये मत करिए। पूरे देश की जनता जानती है कि सीएए इस देश का कानून है, और ये चार साल में मैं कम से कम 41 बार बोला हूं कि ये होगा, चुनाव के पहले होगा। अब क्या मतलब है टाइमिंग का सवाल करने का? व्हील ऑफ लेजिस्लेटर, व्हील ऑफ गवर्नमेंट बिल से प्रकट होता है या रूल से प्रकट होता है? ऑब्वियसली बिल से। रूल व्यवस्था करता है, जो करने में पहले कोविड के कारण और बाकी सारे पॉलिटिकल इश्यूज के कारण लेट हुआ। मगर कब से नागरिकता मिलेगी? तो 2014 के पहले से। वो थंब रूल वहीं का वहीं है, आज क्या फर्क पड़ गया बताइए? कोई फर्क नहीं पड़ा है। भारतीय जनता पार्टी को के लिए ये पॉलिटिकल गेन का मुद्दा नहीं है। भारतीय जनता पार्टी के लिए, हमारे नेता नरेंद्र मोदी जी के लिए, अफगानिस्तान, पाकिस्तान और बांग्लादेश से आए हुए करोड़ों शरणार्थियों को उनका अधिकार देने का मुद्दा है, उनकी वेदना से मुक्ति दिलाने का मुद्दा है, और उनकी तीन पीढ़ी को न्याय देने का मुद्दा है, जो कांग्रेस पार्टी ने कभी नहीं दिया।